নমস্কাৰ গুড আফটাৰনুন সকলোকে স্বাগতম জনাইছো স্কৰডেমি অসমলৈ মই শৰ্মিষ্ঠা আজি আপোনালোকক পুনৰবাৰৰ বাবে স্বাগতম জনাইছো আমাৰ আন্টি লাইভ ভিডিঅ'লৈ য'ত আমি আজি হিষ্ট্ৰীৰ কিছুমান প্ৰশ্ন পৰীক্ষাৰ টপিক অনুসৰে আমি আজি ডিসকাশন কৰিবলৈ লৈছো ঠিক আছে সো আমাৰ এই সিৰিজটোত আপোনালোকে দেখিছে আমি অলৰেডি জিঅগ্ৰাফি পলিটি আৰু তাৰ লগতে পেডাগজিৰ কিছুমান অংশ অলৰেডি প্ৰেক্টিছত মই লৈ আনিছিলো তেনেকুৱা লাইভ ক্লাसेस হয়নে সো আজি আমি কিছু সংখ্যক হিষ্ট্ৰী হয়নে ইতিহাসৰ প্ৰশ্ন আজি আমি কৰিবলৈ লৈছো আৰু মই এইখিনিতে আপোনালোকক ক'বলৈ বিচাৰো যে যোনখিনি টপিক আমি ইয়াতে ডিসকাশন কৰিছো আপোনালোকে এই টপিক হিচাপে পৰীক্ষাৰ বাবে কিন্তু অলপ ইম্পৰ্টেন্সত ল'ব পাৰে বিকজ এই প্ৰশ্নখিনিৰ সাধাৰণতে উচৰে পাজৰে থকা যোনবোৰ প্ৰশ্ন আছে পৰীক্ষাত সুধা দেখা গৈছে আগতে ঠিক আছে আপোনালোকৰ যি পাস পেপাৰ এনালিসিস আছে সেই পাস পেপাৰ এনালিসিসতে আপোনালোকে নিশ্চিত ৰূপে দেখিব ইয়াৰ কথা ঠিক আছে সো যোনখিনি প্ৰশ্ন যোনখিনি টপিক আমি ডিসকাশন কৰি আহিছো ইমান দিনে বাকি যিমান ক্লাसेसত আমি ডিসকাশন কৰি আহিছো देयर आर हाई चांसेस যে এই প্ৰশ্নসমূহৰ উচৰে পাজৰে থকা কিছু প্ৰশ্ন আপোনালোকৰ প্ৰশ্ন কাকতত আপোনালোকে দেখিবলৈ পাব ঠিক আছে ওকে অলৰাইট ঠিক আছে তেনেহলে আজি ক্লাসটো আৰম্ভ কৰো আমি ওকে সো উত্তৰসমূহ আপোনালোকেও দিবলৈ চেষ্টা কৰিব ময়ো আপোনালোকক সহায় কৰিম উত্তৰ কেইটাৰ লগত ডিসকাশন কৰিবলৈ ঠিক আছে ওকে সো প্ৰথম প্ৰশ্নটো আমাৰ দিয়া হৈছে about Chinese Buddhist pilgrim who visited India during the reign of King Harshvardhan ঠিক আছে সো during the reign of King Harshvardhan কোনজন Chinese Buddhist pilgrim ইন্ডিয়াত ভিজিট কৰিছিলে বুলি কৈছে তাৰে প্ৰশ্নটো ইয়াতে সোধা হৈছে সো আপোনালোকে যদি পাৰে আপোনালোকে যদি জানে উত্তৰসমূহ আপোনালোকে দিবলৈ চেষ্টা কৰিব ঠিক আছে ওকে কি হ'ব ইয়াৰ উত্তৰটো yes হয় হয় উত্তৰসমূহ আপোনালোকেও দিয়ক যাতে আমিও অকমান টাইম ডিসকাশন কৰিব পাৰো ঠিক আছে কি হ'ব ইয়াৰ উত্তৰটো yes okay so ইয়াৰে উত্তৰটো নাম্বাৰ বি হয় বুলি আমাক বহুতে কৈ আছে okay নাম্বাৰ বি হয় বুলি আমাক কোৱা হৈছে ঠিক আছে সো ইয়াতে আমি যদি চাবলৈ যাও ঠিক আছে সো এখেত আমি হুৱান জাং বুলি কও তেখেতৰ প্ৰনাউন্সিয়েশনটো সো হুৱান জাং তেখেত আছিল কি চাইনিজ বুদ্ধিষ্ট পিলগ্ৰিম বুলি কৈছে নহয় জানো চাইনিজ বুদ্ধিষ্ট পিলগ্ৰিম বুলি কৈছে তেখেতে ভিজিট কৰিছিলে ইন্ডিয়া ডিউৰিং the reign of King Harshvardhan ঠিক আছে আৰু King Harshvardhan পুষ্যভূতি যেটো আমাৰ ডাইনেষ্টি আছিল হয়নে পুষ্যভূতি ডাইনেষ্টিৰ তেখেত মেম্বাৰ আছিল he belong to that dynasty okay so এই হুৱান আমি যে হুৱান জাঙৰ কথা কৈছো তেখেত around 7th century আহে ঠিক আছে around 7th century ভিজিট কৰে ইন্ডিয়া ঠিক আছে আৰু তেখেতে বহুত কিছুমান কনটেক্সট ওকে বহুত কিছুমান কনটেক্সট যেনেকে বুদ্ধিষ্ট টেক্সট হল ওকে কিছুমান বুদ্ধিষ্ট টেক্সট হল হেবু ট্ৰান্সলেচন কৰিছিলে পিছত আলটিমেটলি গৈ পেলাই ঠিক আছে বুদ্ধিষ্ট টেক্সট চাইনিজলৈকে ট্ৰান্সলেট কৰে ওকে চাইনিজলৈকে কি ট্ৰান্সলেট কৰা আমি দেখিবলৈ পাইছো so this is all about the around 7th century okay so তেখেত জি মই জি দৰে কলো চাইনিজ ট্ৰেভেলাৰ ভিজিটেড ইন্ডিয়া সো আপোনালোকে গম পাব পিলগ্ৰিম শব্দটো अगेन পিলগ্ৰিম শব্দটো আপোনালোকে বুজাটো দৰকাৰ ঠিক আছে পিলগ্ৰিম শব্দৰ ডেফিনিশন পিলগ্ৰিম শব্দৰ এক্সপ্লেনেশন কেতিয়াবা আপোনালোকৰ ইংৰাজী পাৰ্টটো আহি যায় হয়নে ওকে ঠিক আছে তো উত্তৰটো দিয়া হৈছে বহুতে দিছে okay so that is the correct answer number b hoy okay is a pilgrim শব্দৰ কথাটো মই কলো pilgrim শব্দৰ উত্তৰটো
sorry, pilgrim mane ultimately ki hoy, he or she can be called as a traveler, hoy ne? Duroni loi travel kore, mainly olop holy place or travel koribo pare, thik ase? So with the intention of worship, henekwa dhoroner hobo pare, jeneke ami Huanzhangor kotha jodi kobole paru, Huanzhangor aru eta spelling dia ase, Huanzhang boli nidi pelai spelling to eneke dibo pare. So kindly confuse nohobo egita spelling or ki boli koy majot, thik ase? So hoise আন প্ৰশ্নটোলে আমি আগবাঢ়োনে ওকে নেক্সট প্ৰশ্নটোলে আমি আগবাঢ়িম ঠিক আছে ওকে দেন আমাক সেকেন্ড ব্যাটল অফ তাৰাইনৰ কথা সুধিছে 1192 CE is considered a turning point in Indian history because it established the Mughal Empire, opened the way for Turkish rule in North India, led to the collapse of Vijayanagar Empire and marked the end of the Mauryan dynasty. কি হ'ব ইয়াৰ উত্তৰটো? What will be the correct answer to this? উত্তৰটো দিয়ক কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ উত্তৰটো দিব পাৰে আপোনালোকে জানে যদি ওকে ওকে ঠিক আছে উত্তৰটো মই দেখি আছো অকমান সো 1900 CE ৰ কথা সুধিছে নহয় জানো সো এই যেটো ব্যাটল অফ তাৰাইন হয় তাক আমি তাৰাৰয় বুলিও ক'ব পাৰো এই তাৰাইন শব্দটো পিছলে তাৰাৰয় বুলিও আমি দেখিবলৈ পাইছো ঠিক আছে তাৰাৰয় শব্দটো আমি ক'বলৈ পাৰো সো এই যেটো ব্যাটল ঠিক আছে ব্যাটল সেকেন্ড ব্যাটল অফ তাৰাইন বুলি কৈছে ওকে সো এই কি বুলি কয় তাৰাইন ব্যাটলখন কাৰ মাজত হৈছে কাৰ মাজত হৈছিলে কোনবা উত্তৰ দিব পাৰিব নেকি কাৰ মাজত হৈছিলে এনি আনসাৰ কাৰ মাজত হৈছিলে উত্তৰটো the battle of Tararoy or battle of Tarain বুলিও ক'ব পাৰো originally battle of Tarain বুলিও কয় good afternoon everyone yes good afternoon Pallavi Anjuma Priyam Pooja everyone I welcome you to the class okay so ami just আজি question সমূহৰ মাজতে আছো আপোনালোকে অকমান উত্তৰ সমূহ যদি জানে তেনে হলে দিব পাৰে ওকে সো উত্তৰ দি আছে ইয়াতে সবে উত্তৰ দি আছে উত্তৰটো কি হয় উত্তৰটো দিয়া হৈছে ওকে উত্তৰটো যোৱাৰ আগত মই অকমান বুজাই দিছো সো এই যেটো ব্যাটল অফ তাৰাৰয় আছিল বা ব্যাটল অফ তাৰাইন বুলি আমি যেটো ক'ব পাৰো ঠিক আছে সো এই ব্যাটল অফ তাৰাইনে আলটিমেটলি was fought yearটো মনত ৰাখিব 1192 কাৰ মাজত ফাইট কৰা হৈছিল এখন মোহাম্মদ ঘুৰি ঠিক আছে মোহাম্মদ ঘুৰি আৰু কোন আছিল পৃথ্বীৰাজ চৌহান হয়নে আৰু কাৰ মাজত পৃথ্বীৰাজ চৌহান okay so ultimately এই যেটো আমি ব্যাটলৰ কথা ইয়াতে দেখিলো right it is the second battle of Tarain so ultimately কি বুলি কয় এই ব্যাটলখনত মোহাম্মদ ঘুৰিৰ একদম victorious win হয় yes and ultimately আমি যেতিয়া চাব যাও এই যেটো ঘুৰিয়ান ট্ৰাইব আছিল বুলি আমি ক'ব পাৰো ট্ৰাইব নহয় exactly ট্ৰাইব বুলি বুজোৱা নাই মই প্লুৰালিটিত বুজাব বিচাৰিছো ঘুৰিত ফোৰ্স বুলি ক'ব পাৰো আমি ইনডাইৰেক্টলি ঠিক আছে so এইখিনি ঘুৰিত ফোৰ্স খিনি they got direct penetration into the যেটো আমাৰ নৰ্দাৰ্ন প্লেন আছিল হয়নে নৰ্দাৰ্ন ইণ্ডিয়ান প্লেনত they got the direct কি ক'ব পাৰো নৰ্দাৰ্ন প্লেনৰে direct penetration পোৱা বুলি আমি ক'ব পাৰো ইয়াতে ওকে ঠিক আছে all right yes correct okay so your answer to sobe di ase je it opened the way okay it opened the way for the Turkish rule in the North India okay গম পালে মোহাম্মদ ঘুৰি আৰু পৃথ্বীৰাজ চৌহানৰ মাজত হৈছিল এই দুটা কথা আপোনালোকে মনত ৰাখিব আৰু তাৰ লগতে Turkish rule আমাৰ যেটো নৰ্দাৰ্ন প্লেনত penetration পালে this was mainly because of the battle of Tarain ঠিক আছে আৰু battle of Tarainৰ কাৰণে ultimately আমি কি দেখিবলৈ পাও এখেতসকলৰ penetration the Turkish rule okay the penetration of the Turkish আমি ultimately দেখিবলৈ পাওগৈ ঠিক আছে ক্লিয়াৰ হৈছে okay
Right. Let us look at the next question. In the Chola administration, the you are referred to the militant cantonment, an assembly of the common village, council of the learned Brahmins, or a high-ranking judicial officer. Okay, or a high-ranking judicial officer. Ki hobo? Uttor to yare. What will be the correct answer to this? Uttor to diok apanaluke. Etu olop easy prashnoi hoy. Hoine Chola dynasty pa directly hudise. So what will be the correct answer to this? উত্তৰটো দিয়ক Chola dynasty Chola administration মানে আমাক ডাইৰেক্টলি Chola dynasty পৰা প্ৰশ্নটো সুধিছে এই যেটো উৰ শব্দটো আছে এই চাৰিটা অপচনৰ ভিতৰত কোনটো বুজাইছে উত্তৰটো দিব পাৰে ওকে yes উত্তৰটো দিব পাৰে yes okay absolutely correct answer to yate পাই আছো মই okay correct সবে দিছে b বুলি দিছে an assembly of the common people yes মই কৈছোৱে প্ৰশ্নটো very easy হয় আপোনালোকে যদি অলপমান attention দিয়ে প্ৰশ্নটো very easily আপোনালোকে attempt কৰিব পাৰে নহয় জানো কি বুজাইছে assembly of the common villages okay assembly of the common villages বুজাইছে of the Chola dynasty ঠিক আছে so এই Chola dynasty আমি mainly কোনটো time periodত আমি দেখিবলৈ পাইছো around 9 to আমাৰ যেটো 13th century মাজত আমি মোটামুটি দেখিবলৈ পাও ঠিক আছে আমাৰ Chola administration 9 to 13 BCE এর কথা আমি কব পাৰো ঠিক আছে CE sorry so ইয়াতে আমাৰ কি বুলি কয় এই উৰ শব্দটোৱে কি বুজাইছে general local residents খিনি থাকা in ordinary villages okay বা আমাৰ যোনখিনি কব পাৰো non brahmadeya village বুলি কোৱা হয় না নহয় so Cholar কি বুলি কয় Chola administrationৰ ভিতৰত আমি এই যেটো assembly টো দেখিবলৈ পাও where there will be the common villages okay the local residents খিনি inclusive কৰা যেটো assembly তাক আমি কি বুলি ক'ব পাৰো we can call it as the assembly of the local common villages right clear হৈছে okay ঠিক আছে ক্লিয়াৰ হৈছে এন্ড अगेन এই যেটো উৰ শব্দটো আমি দেখিবলৈ পাইছো ইয়াতে আপোনালোকে যদি চাবলে যায় এটো আমাৰ লোকাল গভৰ্নেন্সৰ এই Chola ডাইনেষ্টিৰ লোকেলাইজড ৰেসিডেন্স আছিল সো আলটিমেটলি কিহৰ কাৰণে আমাৰ লোকাল গভৰ্নেন্সৰ সহায় কৰিবলে এই যেটো কমন গ্ৰুপ পাতা হৈছিল সো local governance ultimately কি সহায় কৰিবলে পাতা হৈছিল বুলি আমি দেখিবলৈ পাও ঠিক আছে ক্লিয়াৰ হৈছে yes correct Priyam Dekai already likhise je it is about the local self government system hoine hetwe hoy correct it yes assembly mane assemble koratuke ami assembly buli ko no hoy he karone assembly shobdotu byabohar korise option 2 je it is an assembly okay it is an assembly of the common villages clear hoise okay next proshno tu saw ahok ami Okay. Next prashna to disse which Mughal emperor shifted the capital from Agra to Delhi and built the city of Shah Jahanabad? Again, very easy question. Delhi Sultanate আপোনালোকৰ CTET syllabusত দিয়া আছে হয়নে Delhi Sultanate যেতিয়া আপোনালোকে পঢ়িছে সাগে এই প্ৰশ্নটো বহু ৰূপে আমি দেখিবলৈ পাই গৈ আছো হয়নে Right? এইটো প্ৰশ্ন আমি দেখি গৈ আছো শাহ জাহানাবাদ নামতে আছে হয়নে so which Mughal emperor shifted its capital from Agra to Delhi কি হ'ব answer to okay ঠিক আছে all right very easy question to ইয়াতে আমি
দেখিলে বৰ ধুনীয়াকে আমি বুজিয়ে পাওঁ নহয় জানো শাহজাহানাবাদ নামতে দিয়া আছে একো কনফিউজন হ'বলগীয়া নাই ইয়াতে ইয়েস কাৰেক্ট সবে দি আছে উত্তৰটো আনসাৰটো কি শাহজাহান হয়নে নহয় শব্দত আছে অলৰেডি শাহজাহানাবাদ ইমান এটো আমাৰ দিল্লী সালতানাত যেটো পঢ়িছিলো আমি দিল্লী সালতানাত আপোনালোকৰ সিলেবাসত দিয়া আছে নহয় দিল্লী সালতানাতৰ কথা অকমান এই দিল্লী সালতানাতৰ যোনখিনি আমাৰ important topic আছে important আমাৰ যোনখিনি rulers আছে তেখেতসকলৰ monuments ডিজাইন ঠিক আছে সেই সকলোখিনি কথা পৰীক্ষাত সুধা দেখা গৈছে ঠিক আছে সো সেইখিনি প্ৰশ্ন আমি স্কিপ কৰিব নোৱাৰো সেই কাৰণে ঠিক আছে 120 okay ঠিক আছে all right so এই যে আগ্ৰাৰ পৰা দিল্লীলৈকে এই যেটো শাহজাহানাবাদ it was মানে present day দিল্লীৰ কথাই কৈছে ঠিক আছে সো আমি আগ্ৰাৰ পৰা দিল্লীলৈকে শিফট হোৱা কিহৰ কাৰণে দেখিবলৈ পালো চাও আগ্ৰা as a city was smaller in size হয়নে আমি যদি geographically যদি চাবলৈ যাও আগ্ৰা was অকমান overcrowding আছিলে স্পেসটো ঠিক আছে সো সেই overcrowdingৰ কাৰণে অলপ আৰু grand city এখন গঢ়ি উঠোৱা দেশত শাহজাহানাবাদলৈ শিফট হৈছিলে তাতে তেখেতসকলে ৰেড ফোর্ট বিল কৰে ফৰ এক্সাম্পল হয়নে সো সেইখিনি কথা আমি কেটামান কাৰণো চাই লব পাৰে আপোনালোকে যোনখিনি প্ৰবেবলি পৰীক্ষাত সুধা আমি দেখিবলৈ পাও ঠিক আছে ক্লিয়াৰ হৈছে ওকে অল ৰাইট ঠিক আছে আৰু ইয়াতে আকবৰ জাহাঙ্গীৰ অৰঞ্জেবৰ কথাও দিয়া হৈছে এখিনিও কিন্তু আপোনালোকৰ পৰীক্ষাৰ পাৰ্সপেক্টিভৰ পৰা সুধিব পাৰা চান্স থাকে ইউজুয়ালি স্টেটমেন্ট সামজত আপোনালোকে দেখিব এসারশন ৰিজনছত আপোনালোকে দেখিব এইকেটা প্ৰশ্ন তো কাইন্ডলি আপোনালোকে অকল মই যেতিয়া এটা প্ৰশ্ন আপোনালোকক দি দিছো সেই প্ৰশ্নটো আৰু উত্তৰটো চাই থলে নহয় ঠিক আছে we will also be analyzing the rest of the options okay rest of the options মই আপোনাক এতিয়া প্ৰত্যেক অপচন এনালাইজ কৰি দি থাকিলে আজি গোটেই দিন লাগিব সেইকাৰণে মই only answer to মই আপোনালোকক এনালাইজ কৰিছো প্ৰশ্নটোৰ লগত ৰিলেটেড অকমান কেটামান ফ্যাক্ট কৈছো বাট যোন কেটা টপিক কৈছো যোন কেটা এক্সট্ৰা ইয়াতে অপশনস আপোনালোকে দেখিছে there are high chances এই অপশনস গিটাৰ প্ৰশ্ন পুৰি দিব পাৰে সো আলটিমেটলি মোৰ ক্লাস গিটাত মই হেতুৱে ইন্টেনশনত মই লৈ আহিছো যে আপোনালোকৰ কোনো টপিক যাতে হাতৰ পৰা এৰা যোৱা না যায় ঠিক আছে আৰু সেই ইন্টেনশনত আমি এইখিনি ডিসকাশন কৰিছো ঠিক আছে ওকে all right ঠিক আছে নেক্সট আপোনালোকে চাওক এতিয়া Vernacular Press Act or kotha kudise Vernacular Press Act of 1878 which aimed to curtail the freedom of Indian language newspaper was passed by Lord Ripon tapisot Lord Lytton Lord Curzon aru Lord Dalhousie ki hobo answer to again etu olaman easy prosnoi hoy easy prosnor bitorore pore thik ase was passed by who dise day it was passed by ki hobo yar uttor to uttor to muk diok etia শুনিয়া very easy একদম exact প্রশ্ন এটো ঠিক আছে direct প্রশ্ন হয় right so direct প্রশ্ন নিয়াকে আপোনালোকে দিব পাৰিব লাগে right yes ঠিকে উত্তৰবোৰ ঠিকে দি আছে আৰু কেটামান উত্তৰ দিও yes okay Vernacular Press Act okay ঠিক আছে সবে উত্তৰটো দিছে ইতিমধ্যে উত্তৰটো মই পাইছো সেই উত্তৰটো মতে মই উত্তৰটো আপোনালোকক কৈ দিছো ঠিক আছে ইয়াৰ উত্তৰটো কি হ'ব নাম্বাৰ yes correct
হয় লৰ্ড লিটন হয় ঠিক আছে লৰ্ড লিটন হয় আনসাৰটো হ'ব কি নাম্বাৰ বি আপোনালোকে ইয়াৰটো মন কৰক ইয়াৰটো হৈছে 1878 হয়নে 1878 হিচাপে দিয়া হৈছে ইয়াৰটো আৰু লৰ্ড লিটন আছিলে around 1876 ৰ পৰা around 1890 লৈ ঠিক আছে 1880 লৈকে হ'ব নেকি yes 1880 মানলৈকে তেখেত কি ভাইসৰয় আছিলে ইণ্ডিয়াৰ ঠিক আছে সো 76 ৰ পৰা 80 লৈকে ভাইসৰয় আছিলে হি वाज দ্য ভাইসৰয় ওকে সো সেই টাইম পিৰিয়ডতে এই সময়ছোৱাখিনিৰ মাজতে 1878 ত তেখেতে কি ভাৰ্নিকুলাৰ প্ৰেছ এক্ট ইন্ট্ৰোডিউস কৰে আৰু কাউন্সিল অফ ভাইসৰয়জে হেখন পাস কৰি দিয়ে ঠিক আছে okay okay ঠিক আছে yes correct আৰু এই ভাৰ্নিকুলাৰ প্ৰেছ এক্টৰ মেইন ইন্টেনশনটো কি আছিল যোনবোৰ আমাৰ ভাৰ্নিকুলাৰ ল্যাঙ্গুৱেজত পাবলিকেশন কৰা হৈছিল নিউজপেপাৰ হোল বা ম্যাগাজিনছ হোল হে পাবলিকেশনবোৰ ৰেস্ট্ৰিক্ট কৰা ওকে সেন্সৰ কৰা ইন্টেনশনত বিকজ এই ভাৰ্নিকুলাৰ পাবলিকেশনৰ থ্ৰুৰে ইন্টেনসিভলি ক্ৰিটিসিজম চলি আছিল অফ দ্য British people ঠিক আছে so that was the main intention of the Vernacular Press Act tar year to monot rakhibo 1878 aru who passed it it was Lord Lytton ঠিক আছে very good absolutely correct yes Lord Dalhousie former Governor General of India asile yes correct okay all right next prashno to saw ami what is the next question suggest Okay, so আমাক এতিয়া Ryotwari systemৰ কথা খুদিছে of land revenue where the land dealt directly with the cultivators and was first introduced by whom? Thomas Munro, Holt Mackenzie, Lord Cornwallis আৰু Warren Hastings. Okay? All right. So এতিয়া উত্তৰটো দিয়ক Ryotwari systemৰ কথা কিন্তু আগে পিছে আহি থৈছে CTET examত ঠিক আছে? Okay. Yes. Diok uttortu correct. Correct. Yes. Yes, correct. So আমাক ইয়াতে কিহৰ কথা খুদিছে we are asked about Ryotwari system where the government dealt directly with the cultivators was first introduced by ইয়াতে উত্তৰটো সবে দিছে the answer is Thomas Munro ঠিক আছে Thomas Munro লগত আৰু এগৰাকী person আছিলে there was another person who was also called as Alexander Reed okay by Alexander Reed বুলিও কয় ঠিক আছে Alexander Read বা read বুলি আপোনালোকে ক'ব পাৰে so hey Alexander Readৰ কথা আমি যদি চাবলৈ যাও around 19th century তে আমি ক'ব পাৰো এই যেটো Ryotwari system আছিলে কোট ইন্ট্ৰোডিউস কৰিছিলে মাদ্ৰাজ বম্বে আসাম আৰু কুৰ্গত ঠিক আছে so কোট ইন্ট্ৰোডিউস কৰা বুলি ক'লো মই মাদ্ৰাজ right Bombay okay then we have Assam আৰু কি Kurg ঠিক আছে so Ryotwari system or intention yate likhi dise to deal directly with the cultivators mane government e directly cultivators or logot connect kora to a Ryotwari system or main intention asile okay yar aru eta intention ki asile to remove the middleman hoine no hoy so government e sorry government e directly cultivators kinir logot associate hoi jay then it will also remove the middleman hoine it will be removing the middleman here right here it will be removing all kinds of middlemen in this context okay so ekhini hoy gol amar etu prashnor logot jorito junkhini topic ami discussion koribologia asile okay all right next prashno sao ami Okay, next could he say which session of the Indian National Congress saw the formal split between the moderates and extremists? Okay, moderates and extremists are major bibhajon je hoisile between the Congress. Hey, formal split to mane internal tension to both homoy pra choli asile but formally split kora mane people acknowledging the fact that formally split koribo parise hetu ketia ahile when
কেতিয়া আছিলে আনসাৰ ওকে আনসাৰ দিয়া হৈছে ইয়াতে কি হ'ব আনসাৰটো ওকে উত্তৰটো দিয়ক অলপ হুনকালে কি হ'ব ইয়াৰ আনসাৰটো ফৰ্মেল স্প্লিট বিটুইন মডাৰেটস এণ্ড এক্সট্ৰিমিষ্ট কোনটো সেশনত আমি দেখিবলৈ পালো বম্বে সেশন 1885 সুৰত সেশন হয় লখনৌ সেশন হয় আৰু লাহোৰ সেশন হয় ওকে সো কি হ'ব ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো এটো ইজি কোৱেশ্চন আপোনালোকে ৰং আনসাৰ দি আছে হা মই এটো কথা আগৰ ক্লাস কেটা মানত মই অলৰেডি কৈছিলো ঠিক আছে সেশনৰ কথা মই ডিসকাশন কৰিছিলো যত আমি লাহোৰ সেশনৰ কথা মেইনলি ডিসকাশন কৰিছিলো লাহোৰ সেশনৰ লগত পূৰ্ণ স্বৰাজ ৰেজলিউশন যেটো হেতু জড়িত হৈ আছিল হয়নে সো লাহোৰ সেশনৰ কথা মই অলৰেডি আগতে কৈছিলো আৰু লাহোৰ সেশনৰ কথা মই কোতে কৈছিলো যে সুৰত সেশন ইজ অলসো ইম্পৰ্টেন্ট আৰু সুৰত সেশন এই কাৰণে ইম্পৰ্টেন্ট কাৰণ ইয়াতে আমি ফৰ্মেল স্প্লিট দেখিব পাও বিটুইন দা মডাৰেটস আৰু এক্সট্ৰিমিষ্ট ওকে 1905 আৰু লাহোৰ সেশনৰ লগত again important কথা এটা জড়িত হৈ আছে that is the Purna Swaraj resolution okay it is associated with that of the Purna Swaraj resolution ঠিক আছে okay yes আৰু ইয়াতে আপোনালোকৰ মডাৰেটস আৰু এক্সট্ৰিমিষ্টৰ লিডাৰ্স কেখন এক্সট্ৰিমিষ্টৰ লিডাৰ্স আমাৰ লালবাল পালৰ কথা সকলোৱে জানে হয়নে বিপিন চন্দ্ৰ পাল বাল গংগাধৰ তিলক আৰু কি লালা লাজপত ৰায় হয়নে right so it extremist তেখেত সকল পৰে আৰু moderates আমাৰ for example গোপাল কৃষ্ণ গোখলে আছিলে হয়নে তাৰ পিছত ৰাজ বিহাৰী ঘোষ আছিলে so তেখেত সকল moderates মাজত পৰিব আৰু ultimately তেখেত সকলে formal split দেখা time period টো কেতিয়া হয় the formal split came around in the time period between in the Surat session that is that is during 1907 okay here was said okay next question to Sawami Bhakti Saint Kabir was a disciple of which famous teacher Tulsidas Ramananda Chaitanya Mahaprabhu aru Shankaracharya ki hoy etor answer to car disciple asle disciple shobdo to bujise apnaloke disciple what does the word disciple mean শিষ্য ঠিক আছে হিন্দীত কবলে গলে শিষ্য বুলি যে কয় তো হেতুৱে শিষ্য সো গুরু শিষ্যৰ কথা যেতি আমি কবলে যাও তাৰে কবিৰৰ কথা সুধিছে যে কবিৰ was a disciple of whom মানে কবিৰ কাৰ disciple আছিল ইয়াতে what will be the answer উত্তৰটো দিয়ক কবিৰৰ কথা সুধে কিন্তু এক্সামত আপোনালোকক কবিৰৰ কথা সুধা দেখিবলৈ পাবই পাব আপোনালোকে কাৰণ প্ৰত্যেকখন পেপাৰ মই যিমানখন এনালাইজ কৰিছো ম্যাক্সিমাম around 50% of the papers ত আমি কবিৰৰ ৰিলেটেড কোৱেশ্চনস আমি দেখিবলৈ পাইছো yes প্ৰিয়ম দেকাই কৈছে আনসাৰ টু পূজা ৰাণী দেৱীও কৈছে আনসাৰ টু পল্লৱীও কৈছে যে আনসাৰ will be ৰামানন্দ ঠিক আছে সো এই কবিৰৰ কথা কবিৰৰ লিখনি ঠিক আছে তেখেতৰ টিচিংস etc related questions ami assertion reason statements amjot sadharonte dekhibole pao so Kabiror topic is again non negotiable apnaloke ei topic to saboi lagibo without any delay ঠিক আছে সো এইখিনি যাতে স্কিপেবল নহয় স্কিপ কৰিব যাতে না লাগে হেতু অলমান নোটিস কৰিব ঠিক আছে ক্লিয়াৰ হৈছে ওকে all right ঠিক আছে নেক্সট প্ৰশ্নটো চাও আমি এতিয়া let us look at the next question okay let us look at the next question here what was the main purpose of the Wood's Despatch of 1854 okay so to reform the Indian police system to create a comprehensive system of education in India to reorganize the British Indian army and to improve irrigation in the Deccan region thik ase so again Wood Despatch ki sector logot related hoy again that is important okay Wood Despatch kuntu yearot আমি দেখিবলৈ পাও 1854 হেতু মনত ৰাখিব ঠিক আছে সো এই Wood's Dispatchৰ কথা সুধিছে ইয়াতে আলটিমেটলি Wood's Dispatch কিহৰ লগত জড়িত হয় মই উত্তৰটো দিয়ক আপোনালোকে একদম ইজি হয় এটো ঠিক আছে
Okay, ঠিক আছে উত্তৰটো দিয়া হৈছে ইয়াতে absolutely correct. Okay, so ইয়াৰ answer to number B হ'ব য'ত comprehensive system on education ৰ লগত জড়িত হৈ আছে ঠিক আছে Woods Dispatch বুলি যে কৈছে ইয়াতে Woods বুলি যে কৈছে because এই Woods Dispatch খন draft কৰিছিলে Sir Charles Woods ঠিক আছে sir বুলি কিহৰ কাৰণে কয় আপোনালোকে জানে নে sir শব্দটো যে add কৰে তো sir বুলি কি টাইটেল মানে কিহৰ কাৰণে sir শব্দটো add কৰিব পাৰে কি দৰে add কৰিব পাৰে with what honor sir শব্দটো add কৰিব পাৰে আপোনালোকে জানে নে হে টাইটেলটো কেনেকে এড কৰে নিজৰ নামত হেতু মোক উত্তৰ দি জনাবচোন ঠিক আছে so Woods Dispatch একাৰণে কৈছে because it was drafted by Sir Charles Woods ঠিক আছে Charles Woods okay কিমান ইয়াৰত 1854 আৰু এই যেটো Woods Dispatch আছিলে it is also called as the Magna Carta okay it is also called as the Magna Carta of English education Magna Carta of English education in India okay English education in India okay English education in India এখানে ইয়াক কি বুলি কোৱা হয় Magna Carta of the কি বুলি কয় English education বুলি কয় ইয়াটা comprehensive session আছিলে okay মই sir শব্দটো কেনেকৈ এড কৰে বুলি কৈছিল ন হেতু knighthood যেতিয়া if someone receives knighthood আপোনালোকে আজি knighthoodৰ কথা পঢ়িব অকমান কোনবাই যদি knighthood receive কৰে ঠিক আছে they can add their name মানে they can add the word sir okay কি বুলি কয় prior to their name it's like a title হয়নে honorary title দিয়া বুলি যে কোৱা হয় হেতু knighthood দিলে knighthood from the queen of England queen বা king হ'ব পাৰে so তেখেত সকলে দিলে কি এড কৰিব পাৰে বুলি আমি দেখিবলৈ পাও ঠিক আছে ক্লিয়াৰ হৈছে ওকে so whole British comprehensive system যেটো education system আসলে primary levelৰ পৰা secondary levelৰ পৰা higher levelলৈকে এই Woods Dispatch এটা education system promote কৰিছে আৰু Woods Dispatchৰ প্ৰভাৱ আমি বৰ্তমান present times টো দেখিবলৈ পাও তাৰ relevance কি বুলি কয় present times টো দেখিবলৈ পাও so Woods Dispatchৰ কথা অকমান আপোনালোকে পঢ়ি লব again আপোনালোকৰ পৰীক্ষাটো education sector লগত জড়িত so এই higher education related যোনবোৰ topics আছে তাৰ পৰা কিছুমান প্ৰশ্ন হয়তো আপোনালোকে দেখি যাব পাৰে ঠিক আছে ক্লিয়াৰ হৈছে all right okay next প্ৰশ্নটো আমি চাম okay next প্ৰশ্নটো চাম আমি পঢ়ক আপোনালোকে কি দিয়া হৈছে during the Indus Valley civilization which city was famous for having a dockyard okay which city was famous for having a dockyard বুলি কৈছে dockyard মানে ultimately যেটো আমি বাৰান্দা বুজাও হেতুকে বুজাই dockyard বুলি ঠিক আছে তো কি হ'ব ইয়াৰ আনসাৰটো Harappa Lothal Mohenjo-daro আৰু Kalibaganৰ কথা কৈছে so during the Indus Valley civilization আমি যদি চাবলে যাও কোনখন চহৰত of the কি বুলি কয় Indus Valley civilization এখন dockyard থাকা আমি দেখিবলে পাও ঠিক আছে কি হ'ব ইয়াৰ আনসাৰটো what will be the answer for this answer to hobo number B ঠিক আছে what will be the correct answer to this answer will be number B Lothal ঠিক আছে so Indus Valley civilization again Harappa Mohenjo-daro আৰু বাকি কেখন চহৰৰ কথা আপোনালোকে অকমান চাব ঠিক আছে look at that হেতুৰ লগত জড়িত যোনখিনি প্ৰশ্ন আছে এখিনিও আপোনালোকে চাবলৈ চেষ্টা কৰিব ঠিক আছে P by Qs অকমান সলভ কৰিবলৈ চেষ্টা কৰিব okay ঠিক আছে all right so next প্ৰশ্নটো চাও আমি এতিয়া which act officially ended the monopoly of the East India Company over trade with India except for tea and trade with China regulating act of 1773 charter act of 1818 charter act of 1833 আৰু government of India act 1858 এটোৰ উত্তৰটো দিয়ক এতিয়া হিষ্ট্ৰী পঢ়িছে পলিটি পঢ়িছে যি পঢ়িলেও এটো প্ৰশ্ন জড়িত হৈ থাকে ঠিক আছে কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব ইয়াৰ একটো which ended the monopoly of East India Company over trade with India ঠিক আছে আগতে East India Company ৰ এটা monopoly আছিল trade কৰিবলৈ হয়নে with India except for tea and trade with China okay কি হ'ব ইয়াৰ আনসাৰটো which act
বহুতটা এক্ট আছিলে ইয়াতে হয়নে নহয় আমি গোটেইকেইটা এক্ট অকমান মন কৰি পেলাই চাব লাগিব ঠিক আছে যোনকেইটা আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আছিলে 1919 1935 এইকেইটাও ইম্পৰ্টেণ্ট হয় ঠিক আছে সো এইকেইটা অকমান আপোনালোকে এৰি নিদিব ওকে কি হ'ব কাৰেক্ট আনসাৰটো নাম্বাৰ বি হয় that is act of 1813 হয়নে কাৰেক্ট আনসাৰ so 1813 নে অফিশিয়ালি এন্ড কৰিছিলে ৰাইট নাম্বাৰ বি সকলোৱে উত্তৰটো দিছে absolutely correct প্ৰিয়ম আৰু পল্লৱীয়ে দিছে নহয় জানো yes yes বিকাশেও দিছে এইমাত্ৰ আনসাৰটো যে আনসাৰটো নাম্বাৰ বি হয় that is charter act of 1813 absolutely correct আপোনালোকে ভালকে কাৰেক্ট কে উত্তৰ দিলে মোৰ বহুত ভাল লাগে কাৰণ আমি আমাৰ ইন্টাৰেকশনটো ঠিক ৰূপে চলে তেতিয়া right okay next question to চাও আমি the famous iron pillar located at Mehrauli Delhi okay was built during the reign of which dynasty okay so iron pillar Mehrauli আপোনালোকে দেখিছে কুতুব মিনাৰৰ ওচৰত হয়নে iron pillar so iron pillar কোনটো ডাইনেষ্টিৰ টাইমত হে iron pillar টো বিল্ড কৰা হৈছিলে হেতুৱে হুদিছে প্ৰশ্নটো okay ঠিক আছে কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰটো iron pillar মেহৰলিত বনোৱাটো দিয়ক উত্তৰটো ওকে ঠিক আছে পাইছো নে উত্তৰটো কাৰেক্ট ঠিকে ওকে কোনটো ডাইনেষ্টি yes correct number b Gupta dynasty time bonwa hoisile okay aru iron pillar to kihor karone etia iman sokut pore because again it is a historical structure hetu thakiboi kutub minar complex or period apnaloke dekhibo right so ei jetu iron pillar asle tar phosphorus content to bahut high asile hoine and because of that reason e etia loi barely rust hoise mane rust dhora nai boli ami kobo paru thik ase it has barely rusted boli ami kobo paru all right so your correct answer to ki hobo number b that is during the Gupta period okay okay ঠিক আছে next প্রশ্ন to sam ami what is the next question about let us look at it okay so yate hudise who was the founder of Prarthana Samaj in Maharashtra 1867 answer to jodi jane apnaloke uttor dibo pare Prarthana Samajor kotha hudise in Maharashtra 1867 ঠিক আছে okay কক কি হব answer to yes it was founder কোন asile Atmaram Pandurang boli ami kobo paru ki boli koy kuntu yearot yak find mane kuntu yearot establish kora hoisle 1867 okay Prarthana Samaj ki boli koy eto mainly amar jetu Hindu social reform system ani boloi Prarthana Samaj mainly introduce kora hoisile thik ase Hindu reforms Hindu reforms or karne ami dekhibole goisilo it promoted multiple kind of activities jeneke amar suppose widow remarriages whole thik ase education for women whole okay monotheism whole so ebur kotha ami ki dekhibole paisilo which was being promoted by Prarthana Samaj thik ase moi ki kolu widow remarriage okay again 1867 on widow remarriage was a very big question hoy na nohoy so mohila hokolok ako punor biya bibah koribole diatu oti mane ki boli koy প্ৰশ্ন কৰিবলগিয়া বিষয় আছিল টিচাৰ টাইমত দেন আমি এডুকেশন ফৰ women for example এবোৰৰ প্ৰমোশনৰ কাৰণে ঠিক আছে এডুকেশন ফৰ women okay তাৰ পিছত আমি যদি চাবলে যাও আৰু কিহৰ কথা আহিব
discrimination যেটো caste system আছিলে caste system abolitionৰ কাৰণে ঠিক আছে caste system abolition কৰিবলৈ promote কৰা দেখিবলৈ পাইছিলো ঠিক আছে আৰু তাৰ লগতে আমি যদি চাবলৈ যাও caste system abolitionৰ লগত আমি আৰু কি ক'বলৈ পাৰো monotheism support কৰিছিলে ঠিক আছে monotheism in the sense one belief আৰু okay monotheismৰ support এই Prarthana Samaj mainly build কৰা হৈছিলে তাৰে main যোনখিনি logic আছিলে okay all right ঠিক আছে next প্ৰশ্নটো চাও আমি 14th century traveler Ibn Battuta kotha hudise came to India from which country okay again Ibn Battuta kotha hudise tekhet kunkhon country pora ahisile kunkhon dekhor pora ahisile thik ase ei Ibn Battuta kotha age pise bahut bar hudhi thoise dei so tekhetor okoman apunaluke junkhini history ase tekhetor kotha okoman sabo kunto century ahisile 14th century Ibn Battuta ahisile tekhet kor pora ahisile he came from Morocco thik ase tekhet kor pora ahe he came from Morocco thik ase okay next প্ৰশ্ন to আমি চাও এতিয়া next প্ৰশ্নটো কি আছিল okay আপোনালোকে পঢ়ক প্ৰশ্নটো আৰু উত্তৰটো যিমান হুনকালে পাৰে দিয়ক ঠিক আছে okay emperor Ashoka কথা হুদিছে ঠিক আছে emperor Ashoka কথা হুদিছে and primary purpose dharma mahatma burok appoint kora hoisile hoine as officers dharma mahatma they were ki boli koy appointed as officers by emperor Ashoka thik ase appointed as officers for emperor Ashoka for which primary purpose prothom to hoise to collect land taxes from distant provinces ditiyo to hoise spread and maintain the principles of dhamma tritiyo to hoise to lead the imperial army in the frontier wars aru to manage the construction of rock cut caves ki hobo yar uttor du What will be the correct answer to this? What shall be the correct answer to this? Yes. Hoy. Number ki dise? B. Okolue dise to maintain and spread the principles of Dhamma. Okay, correct? All right. So ami mixed question korute moi Dhammar kotha apnalokok bujaisilo, hoine? So ki boli koy ami junkhini amar suppose কি কৈছিলো oh yes emperor Ashokor কথা আমি পঢ়ুতে yes b এ হয় correct answer to b হয় ঠিক আছে we are looking at the idea of dhamma so hey junkhini principles asile okay the principles of dhamma হেখিনি আমি protect কৰিছো ঠিক আছে তাক আমি spread কৰিবলৈ চেষ্টা কৰিছো ঠিক আছে so with that intention dharma mahatmas burok introduce কৰা হৈছিলে ঠিক আছে so dhamma মানে ultimately আমাৰ যোনখিনি laws হয় cosmic laws বুলি ক'ব পাৰে আপোনালোকে ঠিক আছে ultimate truth বুলি ক'ব পাৰে then these are also inclusive of all the teachings of buddha ঠিক আছে dhamma বুলি ক'লে আমি teachings of buddha বুলিয়ে বুজাও আৰু বুদ্ধাই ultimately the seeking for truth বুজাবলৈ চেষ্টা কৰে from time to time okay so আমি ইয়াতে teachings of buddha notice কৰিব পাৰো ঠিক আছে teachings of buddha ঠিক আছে hoise okay correct so let us look at the next question okay the Pala dynasty which ruled over Bengal and Bihar was a great patron of which religion okay was a grand patron of which religion ki hobo correct answer Pala dynasty kotha age pise ahi thoise Pala dynasty is again another important topic you cannot skip for your examination thik ase so Pala dynasty ami skip nokoru Pala dynasty kotha olop solop ami ifal ifalke holeo sabo lagibo thik ase so Pala dynasty kot rule korise boli koise Bihar aru Bengalor kotha koise nohoy janu Bihar aru Bengalot ami Pala dynasty kotha dekhisu okay aru yate is a great patron of which religion boli koise which religion in the sense কোনটো ধৰ্মৰ লগত জড়িত হৈ আছে হেতুৱে প্ৰশ্ন হুদিছে হয়নে কাৰেক্ট
Okay. Ki hobo? Correct answer? Number B hobo Buddhism. Aru A ultimately Pala dynasty logot jodi ami education sector to jodi sabole jao ami kisuman universities kisuman school systems je porhu Pala dynasty logot jitu Vikramshila University asile, sorry wish likhisu, Vikramshila University is connected. Okay. Vikramshila University will be connected here. ঠিক আছে? Okay. Okay, okay. ঠিক আছে. Okay. Next প্ৰশ্নটো চোৱা এতিয়া. Next prashna, give me the correct answer to the next question. Who among the following shifted the Maratha capital from Satara to Pune during the 18th century? Ki hobo correct answer? Satara pra Pune loke 18th century le Maratha capital shift korisile kune? Chhatrapati Shivaji, Bajirao I, Balaji Bajirao, mane Nana Saheb aru Madhav Rao. Thik ase ei gute kita option dia hoise. Okay. Ki hobo correct answer? Correct answer ki hobo? Satara pra Pune leke loi jua capital. Okay, who did that? Uttor tu diok etia. Who did that? What is the correct answer to that? Okay. Okay, so Satara pra Pune leke Nana Sahebe capital shift korisile, thik ase, during the 18th century. Okay, so capital shifting kor pra koleke ami dekhibole pao from Satara to that of ki buli koy Pune. Again Maharashtra bhitorote jitu hiyotor Maratha kingdom asile. Okay, so hey Maratha kingdom or bhitorote ami Satara pra Pune leke shift ami dekhibole pao. Thik ase, so Balaji Bajirao again ekhetok Nana Saheb buliu koa hoy. Thik ase, clear? All right. Next question to Sao Kitia. What is the next question about? Aligarh Movement, which aimed at modernizing the Indian Muslim community, was started by Maulana Abdul Kalam Azad, Sir Saeed Ahmad Khan, Muhammad Ali Jinnah, and Shaukat Ali. This is a very easy question. Aligarh Movement or logot jorito hoy ase. Very easy question. Aligarh Movement or question 2. Apnaloke okkoman Aligarh Movement or kotha janibo lagibo, tekhetor logot jorito byakti kejonor naam apnaloke janibo lagibo. Okay? Thik ase? Okay. Kun hoy correct answer to yate dise students hokole. Ki hobo correct answer? What will be the correct answer? Yes, number B. Saeed Ahmad Khanor logot jorito hoy ase ki Aligarh Muslim Aligarh Movement. Okay, so Aligarh Movement or main aim to ami jodi yate dekhibole pao ki buli koise je modernizing the ki buli koy Indian education system hoine Indian Muslim community, modernizing the Indian Muslim community buli koise. Thik ase, so is a Muslim community ki buli koy modernization buli koise mane ultimately social reform of this community bujaise. Thik ase, social reform of this community bujaise, because yate আমি অকমান conservatism durot rakhi pelai, we will have to push forward for a more modernized Muslim community which will be present in India. Thik ase, so yate kenekwa dhoroner activities ami jodi dekhibole jao, it will include women's education. It will include ki women's education ahibo, then community due to social economic status. Okay, social economic status development kora will again be another reason. Thik ase, tar pisot yate jito education system, okay, formal education was supposed to be introduced aru thik tar karne jito amar Aligarh Muslim University introduction hoy. Thik ase, Aligarh Muslim University again it became ki buli koy Aligarh Muslim University again a Aligarh Movement or pradhanyo hisape ki establish kora ami dekhibole pao Aligarh Muslim University. Okay, ei Aligarh Muslim University naam to agote beleg asile. Thik ase, around 1857 not
এষ্টাব্লিছ কৰা হৈছে নেকি 57 নহয় 75 হ'ব yes 1857 নহয় 75 হ'ব আপোনালোকে এবাৰ চেক কৰিব ডেটটো কাৰেক্ট হয় নে নহয় সো আলিগড় মুছলিম ইউনিভাৰ্চিটিৰ নামটো অকমান বেলেগ আছিল কিবা এংলো ওৰিয়েণ্টেল কলেজ আছিল নেকি ইফ আই ৰিমেম্বাৰ সো হে এংলো ওৰিয়েণ্টেল কলেজ আছিল সাগে ইফ আই ৰিমেম্বাৰ ঠিক আছে সো হেখন পিছত ৰিনেম কৰা হয় ইনটু আলিগড় মুছলিম ইউনিভাৰ্চিটি এণ্ড ইট ইজ অলসো এছ'চিয়েটেড উইথ দ্য আলিগড় মুভমেণ্ট ঠিক আছে ওকে অলৰাইট নেক্সট প্ৰশ্নটো চাওঁ আমি পটককে next প্ৰশ্নটো দিছে which Indian text is considered the earliest source of information on the Varna system okay Varna systemৰ ওপৰত জড়িত হৈ থকা কোনখন earliest text বুলি কৈছে yes correct হয় all right so next question 2 আপোনালোকে চাও কিতিয়া ইয়াতে কি দিছে which text is considered the earliest source of information on the Varna system বুজিছে Varna systemৰ কথা যে কৈছে Varna মানে আমাৰ যেটো ডিভিজন অফ four fold Varna system এটা আমি দেখিবলৈ পাও হয়নে four fold Varna system এটা right fourfold Varna system eta ami dekhibole pao so this is what is about Varna system or kotha yate pudhise thik ase yar correct answer to ki hobo what will be the correct answer to this ki hobo correct answer so oldest text boli koise hoine na ancient texts gave the earliest source of information so ancient boli kole amar rig veda jak ami purusha sukta boliu kobo paru ekhonor logot jorito hoi ase thik ase fourfold Varna system or mention ami tate tare information আমি টাইমলি ব্রিফলি ইয়াতে দেখিবলৈ পাইছো ঠিক আছে হ'ব অল ৰাইট ঠিক আছে নেক্সট প্ৰশ্নটো চাও আমি নেক্সট প্ৰশ্নটো দিছে the Iskandar-e-Sani the second Alexander was the title adopted by which Delhi Sultan Balban Iltutmish Alauddin Khalji aru Muhammad bin Tughlaq ঠিক আছে কি হ'ব answer to the second Alexander ঠিক আছে এই যে আমাৰ কিং আলেকজান্ডাৰৰ লগত তেখেতসকলে তেখেতে নিজকে কি ৰিজেম্বল কৰাই লৈছে ঠিক আছে আৰু নিজকে কি টাইটেল দিছে ইস্কান্দাৰ-ই-সানি ঠিক আছে ইস্কান্দাৰ-ই-সানি was the title adopted by which Delhi Sultan মই বাৰে বাৰে কৈছো one of the most important topics যেটি আমি CTETৰ বাবে প্ৰিপেয়াৰ কৰিম is Delhi Sultanate ঠিক আছে so Delhi Sultanate আমি এৰি দিবই নোৱাৰো Delhi Sultanateৰ লগত Mughal architecture relate হৈ আছে Delhi Sultanateৰ লগত বাকি আমাৰ যিমান ডাইনেষ্টিজ আছে হেখিনিও আমি পঢ়িব লাগিব ঠিক আছে সো এই জিনখিনি হিষ্ট্ৰি পাৰ্ট আছে we can never skip it maximum questions আপোনালোকে হিষ্ট্ৰি পৰা দেখিব আৰু যদি সিলেবাসখন ব্ৰেকডাউন কৰে আপোনালোকে দেখিব around 25 topics ancient medieval modern মিলাই around 25 টা মান টপিক কভাৰ কৰিব লগা হয় CTET সিলেবাসত হিষ্ট্ৰি লগত জড়িত সো হেখিনি বস্তু আমি এৰি দিব কোনো পধ্যে নোৱাৰো ঠিক আছে সো হে তাৰ পৰাই আপোনালোকে প্ৰশ্ন দেখিবলৈ পাব প্ৰশ্ন কাকতত ঠিক আছে তাৰ পৰাই প্ৰশ্ন দেখিবলৈ পাব আৰু তাৰ ভিতৰতে আপোনালোকে হোপফুলি যদি ভালদৰে পঢ়িছে উত্তৰ দিব পাৰিব ঠিক আছে ওকে ৰাইট কাৰেক্ট দিছে সকলোৱে উত্তৰ আনসাৰ সি হ'ব আলাউদ্দিন খালজি ঠিক আছে আলাউদ্দিন খালজিয়ে নিজক কি টাইটেল দিয়াই লৈছিলে what was the title given to him Iskandar-e-Sani the second Alexander was the title adopted by this Delhi Sultan ঠিক আছে ক্লিয়াৰ হৈছে okay Okay, so answer to কি হ'ব আলাউদ্দিন খিলজি so এইকেইটা আমাৰ আজি বহুত কেইটা প্ৰশ্ন কৰিলো ইয়াৰ মাজত কিবা আপোনালোকৰ ডাউট থাকি গল নেকি any doubt from these questions কিবা শব্দ বুজা নাই কিবা আৰু লাগা প্ৰশ্ন আপোনালোকৰ আছে নেকি মনত with regard to these questions কিবা আছে যদি আপুনি সুধিব পাৰে okay আৰু নহলে আজিৰ ক্লাসটো আমি এন্ড কৰিম ঠিক আছে so কি ভুল হল পল্লৱীৰ কিবা ভুল হল বুলি কৈছে যে এটাহে ভুল হল ম্যাম আপোনাৰ উত্তৰ দিয়াত ভুল হল বুলি কৈছে নেকি আৰু প্ৰিয়ম ডেকাই সুধিছে সৰ নেমটো কৈ দিয়ক এটো বুজা নাই মই অলপ ভালকে লিখি দিয়ক মই তেতিয়া ভালদৰে ক'ব পাৰিম ঠিক আছে ওকে
Okay, okay. I think sir বুলি যে কৈছে প্ৰিয়মে নাইটহুডৰ কথা সুধিছে হয়নে নাইটহুডৰ কথা মই যে কৈছিলো ওকে নাইটহুড চাওক এতিয়া নাইটহুড আমাৰ ইণ্ডিয়াত আমি যদি চাবলৈ যাওঁ আমাৰ টাইটেল হিচাপে অনলি যোনখিনি মিলিটাৰী টাইটেলছ থাকে বা একাডেমিক টাইটেল থাকে যেনেকৈ ডক্টৰ হ'ল কৰ্নেল হ'ল সেইবোৰ আমি এড কৰিব পাৰোঁ হয়নে বাট আমাৰ ফাণ্ডামেণ্টেল ৰাইটছত মেনশ্যন কৰা হৈছে যে দেৰ উইল বি ৰেষ্ট এবলিশ্যন অফ টাইটেলছ আপোনালোকে আৰু কোনো বেলেগ ধৰণৰ টাইটেল ল'ব নোৱাৰে এক্সেপ্ট ফৰ এই মিলিটাৰী যোনখিনি বা একাডেমিক টাইটেলছ থাকে তাৰ বাদে তো এই যিটো মই নাইটহুডৰ কথা ক'লোঁ নাইটহুড এগেইন আমাৰ ইউনাইটেড কিংডমৰ লগত জড়িত হৈ আছে য'ত তাৰে মোনাৰ্ক ঠিক আছে মোনাৰ্কে কি কৰে আমাৰ কি বুলি কয় based on the achievements of the people কিছুমান highly achieving মানুহ থাকিব হয়নে আমাৰ ইয়াতে যেনেকৈ চিভিলিয়ান এৱাৰ্ড দিয়ে based on কি বুলি কয় achievements ভাৰত ৰত্ন হ'ল হয়নে পদ্ম বিভূষণ হ'ল পদ্মভূষণ হ'ল সো এই যে চিভিলিয়ান এৱাৰ্ডছবোৰ দিয়ে ঠিক তেনেকুৱা ধৰণে প্ৰেষ্টিজিয়াছ এটা ৰেংক বা প্ৰেষ্টিজিয়াছ এটা অনাৰাৰী এৱাৰ্ড হিচাপে নাইটহুড দিয়া হয় ইউকেত য'ত কি বুলি কয় মোনাৰ্কজনে ইট ক্যান বি দ্য কুইন অৰ দ্য কিং তেখেতসকলে সেই অনাৰাৰী হেয়াটো কি বুলি কয় এৱাৰ্ডটো দিয়ে সো বাই দ্যাট নাইটহুড এজন পুৰুষে নিজৰ নামৰ আগত সৰ শব্দটো এড কৰিব পাৰে ঠিক আছে সৰ শব্দটো কোনে মেন ক্যান ইউজ দ্য টাৰ্ম এজ সৰ আৰু যদি কোনোবা মহিলাই পাইছে আৰু মহিলাই পালে হেতু ডেম শব্দটো ব্যৱহাৰ কৰিব পাৰে ঠিক আছে ডেম শব্দ ফৰ উইমেন সো দিস ইজ হোৱাট ইজ এবাউট দ্য নাইটহুড ঠিক আছে কি বুলি কওঁ আমি নাইটহুড বুলি কওঁ নাইটহুড বুলি আমি কওঁ ঠিক আছে ওকে বুজিছেনে এতিয়া নাইটহুড মানে কি হয় বুজিছেনে কি হয় নাইটহুড ওকে তো এই নাইটহুডৰ কথা যদি আমি ক'বলৈ যাওঁ ইয়াৰ লগত আৰু এটা ইভেন্ট জড়িত হৈ আছে ৰবীন্দ্ৰনাথ টেগৰক নাইটহুড দিয়া হৈছিলে ঠিক আছে ৰবীন্দ্ৰনাথ টেগৰক ডেফিনেটলি ফৰ হিজ এক্সেলেণ্ট কণ্ট্ৰিবিউশ্যন ইন দ্য ফিল্ড অফ আৰ্ট এণ্ড কালচাৰ তেখেতক কি নাইটহুড প্ৰভাইড কৰা হৈছিলে নাইটহুড এজ এন অনাৰাৰী এৱাৰ্ড দিয়া হৈছিলে নহয় জানো কিন্তু পিছত তেখেতে অফিচিয়েলি সেই নাইটহুড ঘূৰাই দিছিলে হয়নে সেই নাইটহুড ঘূৰাই দিছিলে ইন প্ৰটেষ্ট অফ এই যে যোনখিনি ব্ৰিটিছ ক্ৰুৱেলিটি চলি আছিলে সেইটো টাইমত জালিয়ানৱালা বাগ মেছেকৰ হৈছিলে সো এগেইনষ্ট প্ৰটেষ্টিং দোজ ব্ৰিটিছ ক্ৰুৱেলিটিজ আল্টিমেটলি সেই নাইটহুড ৰিটাৰ্ণ কৰি দিয়ে ৰিনাউন্স কৰি দিয়া বুলি আমি ক'ব পাৰোঁ ঠিক আছে সো দ্যাট ইজ হোৱাট ইজ এবাউট নাইটহুড আপোনালোকে জানিব পাৰে আৰু ৰবীন্দ্ৰনাথ টেগৰৰ প্ৰশ্নটো কেতিয়াবা হিষ্ট্ৰী সুধিব পাৰে ঠিক আছে হু কি বুলি কয় কেতিয়াবা কোনোবা ধৰণৰ জিকে হ'ল কিবা হ'ল তাতে সুধি দিব পাৰে যে হু ৰিনাউন্স দেয়াৰ নাইটহুড ইন দ্য প্ৰটেষ্ট অফ জালিয়ানৱালা বাগ মেছেকাৰ বা কোনটো ডেটত সুধিছিলে সেইটো ডেটত কৰিছিলে ৰিনাউন্স সেইটোও সুধি দিব পাৰে তো আপোনালোকে এবাৰ ৰবীন্দ্ৰনাথ টেগৰ আৰু নাইটহুডৰ লগত ৰিলেশ্যনশ্বিপটো অকণমান আপোনালোকে চাই ল'ব সেইটো প্ৰশ্ন সুধি দিব পাৰে কেতিয়াবা ঠিক আছে চ' আই হোপ বুজিছে এতিয়া নাইটহুড মানে কি হয় আৰু নাইটহুডৰ মানে নাইটহুড পালে কোনে কি বুলি কয় টাইটেল নিজৰ নামৰ আগত ব্যৱহাৰ কৰিব পাৰে ঠিক আছে ওকে ওকে ঠিক আছে অল ৰাইট দেন তো আৰুতো একো ডাউট নাই ফ্ৰম আৰ ছেশ্যন টুডে গোটেইখিনি আমি কৰিছোঁ গোটেইখিনি এতিয়া আমি ভালদৰে ডেপ্থত যদি পঢ়িব যাব লাগে ডেপ্থত পঢ়িব গ'লে বহুত দীঘলীয়া হৈ যাব ক্লাছ চ' আমি যিমান পাৰোঁ ব্ৰিফলিয়ে কৰিব চেষ্টা কৰিছোঁ লাষ্টৰ ফালে প্ৰশ্নসমূহ আমি ডাইৰেক্টলি এড্ৰেছ কৰিবলৈ ট্ৰাই কৰিছোঁ ৰাইট ঠিক আছে ওকে অল ৰাইট ঠিক আছে দেন আজিৰ ক্লাছটো আমি ইয়াতেই সামৰিম থেংক ইউ ছ' মাছ ফৰ এটেণ্ডিং দ্য ক্লাছ এণ্ড আপোনালোকে বহুত ধুনীয়াকৈ ইণ্টাৰেক্ট কৰিছে মোৰ সঁচাকৈ ভাল লাগিছে ক্লাছটো আজি এটেণ্ড কৰি চ' থেংক ইউ ছ' মাছ আপোনালোকে ৰিভাইজ কৰি থাকক কিবা কিবি নতুন টপিকছ হ'ল কিবা যোনখিনি আপোনালোকে পঢ়া নাই পঢ়ি থাকক আৰু আপোনালোকে মোক জনাব যে কেনেকুৱা ধৰণৰ আৰু ভিডিঅ'জ আপোনালোকে চাব বিচাৰিছে কেনেকুৱা ধৰণৰ টপিক আপোনালোকে আৰু কভাৰ কৰোৱাটো বিচাৰিছে বিকজ আমি এতিয়া সঘনে লগ পাই থাকিম যিহেতু কি বিচাৰিছে আপোনালোকে আমি বহুতখিনি প্ৰেক্টিছ কুৱেশ্যনছ কৰিমেই নিশ্চয় ৰূপে এই ছিৰিজত আমি প্ৰেক্টিছ কুৱেশ্যনছেই কৰিবলৈ চেষ্টা কৰিম বাট তাৰ বাদেও
ওকে তো তাৰ বাদেও কোনখিনি আপোনালোকে বিচাৰে কেনেকুৱা কোনখিনি টপিক হিষ্ট্ৰীত প্ৰব্লেম হৈছে পেডাগজিক প্ৰব্লেম হৈ আছে কোনখিনি লাগে এইখিনি আপোনালোকে মোক জনাব এবাৰ ঠিক আছে ওকে আৰু মই আপোনালোকক মেইনলি CTET পাৰ্সপেক্টিভৰ পৰাই পঢ়াই আছো সো তাতকে বেছি হয়তো আপোনালোকৰ বেছি বস্তু আপোনালোকে হয়তো নাপাব পাৰে ঠিক আছে কিন্তু এক্সাম পাৰ্সপেক্টিভৰ পৰা যিমানখিনি লাগে সিমানখিনি আপোনালোকে নিশ্চিত ৰূপে পাই আছে ঠিক আছে ওকে ঠিক আছে ওকে Then thank you so much for attending the class. We will meet again. আমি আকৌ নিশ্চিত ৰূপে লগ পাম সো তেতিয়ালৈ আপোনালোকে ভালে থাকক সুৰক্ষিত থাকক আৰু আপোনালোকৰ ৰিভিজন বোৰো কন্টিনিউ কৰি থাকক ধন্যবাদ পুনৰ লগ পাম আশা কৰো আজিৰ ভিডিঅ'টি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে আশা কৰো আজিৰ ভিডিঅ'টি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে আশা কৰো আজিৰ ভিডিঅ'টি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে